হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল মই পিণ্টু আজি আমি আলোচনা কৰিম আহোম স্বৰ্গদেউ চুকলেনমুং বা গড়গাঁও ৰজাৰ বিষয়ে স্বৰ্গদেউ চুহমুঙৰ মৃত্যুৰ পিছত তেওঁৰ বৰপুতেক শুকলেনমুং ফিফটিন থাৰ্টি নাইন খ্ৰীষ্টাব্দত আহোম সাম্ৰাজ্যৰ আচিহিংসাখনত বহে তেওঁ হিংসাখনত উঠিয়েই দিখ নৈৰ পাৰত এখন নতুন নগৰ পাতি বকতাৰ পৰা ৰাজধানী ইয়ালৈ তুলি আনে পাছতেই নগৰৰ চাৰিওফালে গড় মাৰি বেয়া দিয়াৰ কাৰণে এই নগৰৰ নাম গড়গাঁও হয় গড়গাঁৱত ৰাজধানী পতাৰ বাবে তেওঁক গড়গাঁৱৰ ৰজা বুলি বুৰঞ্জীত কোৱা হয় ৰজা হোৱাৰ পিছত তিনিজন ভাইক যেনে চোলেং চুটেং আৰু চুখিনক ৰজা উপাধি দি তিপাম ছাৰিং আৰু নামৰূপত স্থাপন কৰে নিজৰ ওপৰত চক্ৰান্ত সন্দেহ দূৰ কৰিবলৈ পিতৃ হত্যাৰ ষড়যন্ত্ৰ লিপ্ত থকা ৰতিমন আৰু তেওঁৰ ভাইহঁতক মৃত্যুদণ্ড দিয়ে স্বৰ্গতে শুকলেন মঙৰ ৰজাৰ দিনতেই ৰয়েল পেলেছৰ নিৰ্মাণৰ কাম আৰম্ভ হৈছিল যদিও ইয়াৰ সামগ্ৰীবোৰ কাঠ আৰু শিলৰ আছিল এই ৰয়েল পেলেছৰ কাম প্ৰায় ফিফটিন ফৰ্টি খ্ৰীষ্টাব্দত হৈছিল পিছত এই পেলেচটো প্ৰমত্বসিংহই ইটাৰে নিৰ্মাণ কৰিছিল ইটাৰে নিৰ্মাণ কৰা এই পেলেচটো বা ঘৰটোৰ নাম হ'ল কাৰেংঘৰ স্বৰ্গত চুকলেন মং ৰজা হোৱাৰ কিছুদিনৰ পাছতে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ দুদান্ত ভূঞাসকলে উপদ্ৰৱ কৰাত ভূঞাসকলক কঠোৰ হাতেৰে তেওঁ দমন কৰে তাৰ কিছুদিনৰ পাছতে আকৌ ফিফটিন ফটি টো খ্ৰীষ্টাব্দত বিদ্ৰোহী চুতীয়াসকলকো স্বৰ্গত শুক্লেনমুঙে দমন কৰিবলৈ সক্ষম হয় স্বৰ্গ শুক্লেনমুঙৰ ৰজত্ব কালত আটাইতকৈ ডাঙৰ ঘটনাটো হ'ল কোচ ৰজাৰ আহোম ৰাজ্যৰ আক্ৰমণ এইজন ৰজাৰ দিনত কোচ ৰাজ্যৰ ৰজা আছিল বিশ্বসিংহৰ পুতেক নৰনাৰায়ণ বিশ্বসিংহ আহোম ৰজাৰ কৰ্তলতীয়াৰ ৰজা আছিল নয়ন নৰনাৰায়ণ ৰজা হৈ আহোমৰ লগত যুদ্ধ কৰিবলৈ তেওঁ চেলু বিচাৰি ফুৰিছিল ফিফটিন ফৰ্টি থ্ৰী খ্ৰীষ্টাব্দত নৰনাৰায়ণৰ ভায়েক কোঁৱৰ ৰামচন্দ্ৰ দীপসিংহ হেমেধৰে প্ৰায় তিনি হাজাৰ সৈন্য লৈ আহি মৰাধনশিৰি নৈ পাৰত থকা ভ্ৰমণকুণ্ডত স্নান কৰিবলৈ যোৱা চলেৰে শলাত কিছুদিন থাকে শলা হৈছে এডোখৰ ঠাই নাম তাতে আহোম ৰজা বৰ সন্দিকৈ নাও এখন পাঁচজন মানুহেৰে সৈতে ধৰি নিয়ে এই কাৰণতে কোচ আৰু আহোমৰ মাজত যুদ্ধ হয় প্ৰথম অৱস্থাত কোচসকল কোচসকলৰ হাতত আহোম পৰাজিত হৈ পলাই যায় ফিফটিন ফৰ্টি ছিক্স খ্ৰীষ্টাব্দত জানুৱাৰী মাহত কোচসকল পূবফালে চাংগী চাংগিনী মুখলৈকে আগবাঢ়ি যোৱাত আহোমসকলে কুসেনাক আক্ৰমণ কৰে এইবাৰ কুসেনা আহোমৰ হাতত সাৰি তিনিওজন কোঁৱৰৰ লগতে বহু সৈন্যও মৃত্যু হয় এই কাৰণেই কোচোজা নাৰনাৰায়ণে একেটা বছৰতে ভায়েক সেনা পতি চিলাৰক আহোম ৰাজ্য আক্ৰমণ কৰিবলৈ আদেশ দিয়ে ককায়েকৰ আদেশ মতে চিলাৰায়ে ব্ৰহ্মপুত্ৰ উত্তৰ পাৰেদি দিকৰাই নদীৰ মুখলৈকে আগবাঢ়ি আহে আহোম সৈন্যই দিকৰাই নৈ পাৰ হৈ কোচসকলক আক্ৰমণ কৰে কিন্তু কোচেনা কুসেনাৰ ধনু কাঁড় কোব সহ্য কৰিব নোৱাৰি আহোম সৈন্য প্ৰথমে ব্ৰহ্মপুত্ৰ পাৰ হৈ কলিয়াবলৈকে আৰু তাৰপাছত তাতো যুদ্ধ ঠাৰি শলালৈকে পলাবলৈ বাধ্য হয় শলাতো কোচ সৈন্যই আহোম সৈন্যক যুদ্ধত সৰুৱালে আৰু কুৰিজন আহোম বিষয়াৰ লগতে বহু সেনাও এই যুদ্ধত মৃত্যু হয় কিন্তু কিছু সময় পিছতে আহোম সৈন্যই হাতীত উঠি প্ৰাণ তাকি যুঁজ দি কোচসৈন্যসকলক ব্ৰহ্মপুত্ৰে পলাই যাবলৈ বাধ্য কৰে ফিফটিন ফৰ্টি চেভেন খ্ৰীষ্টাব্দত কুসেনাপতি শিলাৰায়ে পুনৰ আহোম সাম্ৰাজ্য আক্ৰমণ কৰিবলৈ আহি নাৰায়ণপুৰত এটা কোঠ মাৰে আহোম ৰজা শুক্লেনমুঙে আহোম সৈন্য কেইবাটাও ভাগত ভাগ কৰি এটা ভাগ অৰ্থাৎ শুকলেনমুঙৰ সৈন্য দলে নাৰায়ণপুৰত কুসেনাক আক্ৰমণ নকৰি ভটিয়াই গৈ পিছলা নদীৰ পাৰত এটা কোঠ মাৰে তেতিয়া কুসেনাসকলৰ নিজৰ ৰাজ্যৰ লগত যাতায়ত পথ বন্ধ হৈ পৰাত কুসেনাই পিছুৱাই আহি পিছলা নৈৰ পাৰত থকা আহোম সৈন্যক আক্ৰমণ কৰিবলৈ বাধ্য হয় কিন্তু এইবাৰৰ যুদ্ধত কুসেনা আহোমৰ হাতত শোচনীয়ভাৱে পৰাজিত হয় আৰু স্বাগত শুক্লেনমুঙে এই যুদ্ধত জয়লাভ কৰি তেওঁ হেৰুৱা ৰাজ্যৰ গোটেইখিনি পুনৰাই অধিকাৰ কৰি লয় কথিত আছে যে এই যুদ্ধত প্ৰায় পাঁচ হেজাৰমান কুচেনাৰ মৃত্যু হয় আৰু আহোমসকলে এই কুচেনাবোৰক মূৰ কাটি নি শিৱসাগৰ জিলাৰ এডোখৰ ঠাইত জমা কৰে সেই ঠাইডোখৰ নাম হ'ল মথাডাং মথা মানে হ'ল মূৰ আৰু ভাং মানে হ'ল ভঁৰাল যদি জয়লাভ কৰি স্বৰ্গদেউ শুক্লেনমূঙে ৰাজধানীলৈ উভতি আহি আনন্দ উৎসৱ কৰে এইজন স্বৰ্গদেউৰ দিনতেই ফিফটিন ফৰ্টি এইট খ্ৰীষ্টাব্দত এটা বৰ ডাঙৰ ভূমিকম্প হয় এই ভূমিকম্পত ৰাজ্যত বহুত ক্ষয় ক্ষতিও হয় ফিফটিন ফৰ্টি নাইন খ্ৰীষ্টাব্দত বানফেয়াৰ নগা নকটেনগা গাঁৱৰ দ দক্ষিণে থকা আৱৰ বানচংগীয়া নকটেনগাই বানফেয়াৰ নগাক আক্ৰমণ কৰাত বানফেয়াৰ নগাহঁতে বলেৰে নোৱাৰি আহোম স্বৰ্গদেউলৈ উপহাৰ আৰু কটকি পঠিয়াই বানচংগীয়া নগাৰ বিৰুদ্ধে আহোম ৰজাৰ সহায় ভিক্ষা কৰিলে বানফিয়া নগাৰ লগত আহোম ৰজাৰ সদ্ভাৱ আছিল কাৰণে স্বৰ্গদেউ শুক্লেন মূঙে তেওঁলোকৰ অনুৰোধ মতে বানচংগীয়া নগাৰ বিৰুদ্ধে এটি সৈন্য দল পঠাই দিয়ে বানচুঙ্গীয়া নগাহঁত যুদ্ধ ঠাৰিল আৰু তেওঁলোকৰ খুনভক বন্দী কৰে বানচুঙীয়া নগাৰ গাঁৱৰ পৰা বহুতো মেথন মৌ আৰু অন্যান্য বস্তু আহোমসকলে লোট কৰি লৈ আহে যুদ্ধত পৰাজিত হোৱা স্বত্তেও বানচ্ঞান নগাহঁতে আহোমৰ কিন্তু বস্যতা স্বীকাৰ নকৰিলে ফিফটিন ফিফটি টু খ্ৰীষ্টাব্দত স্বৰ্গদেউ শুক্লাইনমৰ মৃত্যু হয় এইজন ৰজাৰ দিনতে গড়গাঁও নগৰ গড়গাঁৱৰ পুখুৰী কাঁহীকুছি আৰু চাংগিনী মুখৰ মথাউৰি নগা আলি আদি বহুতো কাম কৰা হৈছিল এতিয়ালৈকে পোৱা আহোমৰ মুদ্ৰাবোৰৰ ভিতৰত শুক্লেনমুং গড়গাঁও ৰজাই ফিফটিন ফৰ্টি থ্ৰী খ্ৰীষ্টাব্দত মৰুৱা মুদ্ৰাই আটাইতকৈ পুৰণি তেওঁৰ আগৰ কোনো আহোম ৰজাৰ মুদ্ৰা এতিয়ালৈকে পোৱা হোৱা নাই বন্ধুকল ভিডিঅ'টো আপোনালোকে এটা লাইক কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো প্রেস কৰিব যাতে পিছৰ ভিডিও আপলোড হলে প্ৰথমে আপোনালোকে পাই যেন ধন্যবাদ জয়া